মানে আজও কম নয় যেটা বাজার গ্রাম তো দিকে হয় জোনাৰ এজন কণমানি যি বিস্ময় প্ৰতিভাৰ ইতিমধ্যে জোনাৰ প্ৰতিটো প্ৰান্তে প্ৰান্তে এটা চৰ্চিত হোৱা নাম লিচাং পেগু আৰু এই লিচাং পেগুৰ যি অনন্য প্ৰতিভাৰ যি প্ৰতিভা চাবৰ কাৰণে জোনাইখনৰ বিভিন্ন ধৰণৰ মঞ্চত যেন ৰাইজৰ হিলল ভাঙিয়া যে লিচাং পেগুৰ যি প্ৰতিভা চাবলৈ ওলাই আহে আচলতে এই লিচাং পেগুৱেনো এই প্ৰতিভা ক'ত কেনেকৈ পাবলৈ সক্ষম হ'ল বা কিদৰে এই প্ৰতিভা তেওঁলোক তেওঁৰ আহিলে কোনোলৈকে কয় ঈশ্বৰৰ অৱদান কোনোৱে কয় এয়া নিশ্চয় আনুষ্ঠানিক শিক্ষাৰ ফল আচলতে ইয়াৰ প্ৰকৃত অৰ্থত কি লিচাং পেগুৱে কেনেকৈ প্ৰতিভা পাবলৈ সক্ষম হ'ল মোৰ সতীত্বপূৰ্ণ দৃশ্য দেখুৱাব লিচাং পেগু আমি প্ৰথম চিনাকি কৰিব বিচাৰিছোঁ লিচাং পেগু আছে সন্মুখৰ বহি কণমানি 7 বছৰ এটা বয়সৰ কণমানি যি দ্বিতীয় শ্ৰেণীত পঢ়ি আছে ক্লাছটোত আৰু যিখিনি এয়াই আমি টেবুলত দেখোঁ যত্ন কৰিছোঁ এয়া আমাৰ ৰঙীন এখন ছবি যি ছবি তেখেতে চকুত বান্ধি দিলে এই কাপোৰৰ চকুত বান্ধি পিতৃয়ে নিজে হাতৰ চকুত বান্ধি দিয়ে আৰু চকুত বান্ধি দিয়াৰ পিছতো এই ছবিটোৱে তেখেতে অংকন কৰিব পাৰে আপোনালোকে নিশ্চয় নিশ্চয় দেখিছে অংকন কৰিব পাৰে এই নামসমূহ যে দেখিছে নামসমূহ তেওঁলোক লিচাঙে চকুত বান্ধি দিয়াৰ পিছতো হাতে স্পৰ্শ কৰি নামবোৰ ক'ব পাৰে অনান্য ধৰণৰ প্ৰতিভা আছে আমি সকলোখিনি কথাবোৰ যত্ন কৰিম আৰু দেখিছে ৰং আচলতে ইয়াত কি কি ধৰণৰ ৰং আছে সেই ৰংসমূহ তেখেতে চকুত বান্ধি দিয়াৰ পিছতো এই পেঞ্চিল আৰু চুই পিনে ক'ব পাৰে যে এইটো আমুক ধৰণৰ ৰং বুলি তেখেতে ক'ব পাৰে বিভিন্ন ধৰণৰ প্ৰতিভা আছে আচলতে এই প্ৰতিভাটো ইয়াৰ প্ৰকৃত প্ৰতিভা ক'ৰ পৰা পালে বা কেনেদৰে অৰ্জন কৰিলে আমি তাৰ ঘৰে যত্ন কৰিম আমি লিচাঙৰ চলাইছোঁ লিচাং প্ৰথমে তোমাৰ নামটো এবাৰ আমাৰ এন কে টিভি দৰ্শক তোমাৰ মুখেৰে এবাৰ কোৱাচোন নামটো তোমাৰ মোৰ নাম শ্ৰী লিচাং কিমান ক্লাছত পঢ়ি আছা ক্লাছ টু পঢ়ি আছা তুমি কি কি কৰিব পাৰা মই কাপোৰ বান্ধি কেনে মই এইটো আখৰবিলাক পঢ়ি জানো আৰু হয় তুমি এতিয়া কোনখন স্কুলত পঢ়ি আছা মই প্ৰিন্সলেন হাই স্কুলত পঢ়ি হয় কিমান ক্লাছত পঢ়ি আছা ক্লাছ টু টু যেতিয়া তুমি ইমান সুন্দৰকৈ ছবি আঁকি দিয়া নোচোৱাকৈ বা এই ধৰণৰ অন্যান্য কামখিনি প্ৰতিভা তুমি দেখুৱা ৰাইজৰ আগত তোমাক ৰাইজে কি বুলি কয় মোক ভাল বুলিও কয় তোমাৰ মনটো কেনেকুৱা লাগে মই ভাল ভাল লাগে আৰু কি কি কৰিব পাৰিম বুলি তুমি মানে মনে মনে ভাবি থাকা কৰিব পাৰি আৰু কি হ'ব আৰু যদি এনেকুৱা যদি অনুষ্ঠান আনি শিক্ষা দিয়ে তুমি শিকিব যাবানে যাবা দেখিছে নিশ্চয় এটা কণমানি আৰু বয়স মাত্ৰ 7 বছৰ আৰু এই 7 বছৰ ইতিমধ্যে জোনাৰ খুব চৰ্চাৰ এটা নাম লিচাং পেগু আমি আপোনাৰ ওচৰত আহিছোঁ কি ক'ব আপোনাৰ কণমানিটোৰ বয়স 7 বছৰ ক্লাছ টুত পঢ়ি আছে ৰাইট জোনাইখনৰ প্ৰতিটো মঞ্চে আপোনাৰ ল'ৰাটোৰ এটা খুব চৰ্চা চলিছে লিচাং পেগুক চাবলৈ ৰাইজৰ এজন হিলল ভাঙি আহে তেখেতৰ প্ৰতিভা চাবলৈ পিতৃ হিচাপে আপুনি কি ক'ব বিচাৰিব নমস্কাৰ প্ৰথমতে মই এন কে টিভি নিউজলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এতিয়া আপোনালোকৰ এই চেনেলত মই ক'বলৈ পাই নতুন সুখী পাইছোঁ এতিয়া এই ল'ৰাটো মানে বিশেষ ল'ৰাটোৰ হিষ্টৰী বুলি ক'বলৈ গ'লে আজি জন্মৰ পৰা প্ৰায় 5 বছৰ বা 4.5 বছৰ এই সময়লৈকে সি সাংঘাতিক দুষ্টও আছিলে আৰু লগতে সি বহুত নকৰা কিছুমান কাম এইবিলাক কৰি আৰু মোবাইলটো বেছিভাগ মোবাইলৰ ওপৰত কি কি কৰে কি কি নকৰে মোবাইলটো প্ৰায় এইটোৰ বিষয়ে মই এখন লখিমপুৰত পিছলা একাডেমি বুলি কয় তাতে মোবাইলটো বিশেষ এৰাবৰ কাৰণে মই টিচিং বা কি কয় সেইটো মানে কিবা কৰিবৰ কাৰণে মই তাত লৈ গৈছিলোঁ তাৰ পৰা 3 মাহ ক্লাছ কৰিব লগা আছে সেই 1.5 মাহত ক্লাছটো কমপ্লিট কৰি সেই তাৰ পৰা এই যিবিলাক নোচোৱাকৈ যিটো কিতাপ পঢ়িব পৰা আৰু নোচোৱাকৈ কালাৰ কৰিব পৰা নোচোৱাকৈ আপোনাৰ যিটো মানুহৰ আগফালে মানুহ কেনেকুৱা পিছফালে মানুহ কিমান আছে এই কালাৰ চোলা কালাৰ হাফ পেণ্ট কালাৰ এইবিলাক চব এই
নিজে নিজে মানে কিবা নিচিনাকে এতিয়া আহি গল। সেইটোর কারণে ইয়াত যিসকলে জোনাই মঞ্চ বা টিএমপিকে যিকোনো অনুষ্ঠান বা স্কুল অনুষ্ঠানত তাক বহুত মাতে, মাতি সেই এইবিলাকত যিবিলাক তার প্রতিভা এইটো দেখুয়ার লগে লগে বহুত রাইজে তার মরম করেছে আর সকলে তার উপর আশীর্বাদ দিছে। বা এতিয়া মই ভাবো বিশেষক লড়াটো মইটোতো এজন মিস্ত্রি মানুষ, একেতক যদি আর ভাল শিক্ষা যদি আর দিব পাৰো তেতিয়াহলে মই আৰু লড়াটো ভবিষ্যৎ ভাল হব বলে ভাবি মোৰ মনৰ ধাৰণা। মানে আপনার শিশুটোর উপর যথেষ্টকে বিশ্বাস আছে? বিশ্বাস আছে। এই মানে এই প্রতিভাক আপনি কি নাম দিব বিচাৰিব, ঈশ্বৰৰ অবদান বুলি কব বিচাৰিব নে স্কুলখনকে শিক্ষা দিয়ার কারণে যি আপনার যুবকজন আছে এই পর্যায়ে সন্মানিত? এতিয়া প্রথমতে কবলৈ গলে মই যেটো ভাবিছিলোঁ, মই এটা কারণতে ভাবিছিলোঁ তার ভবিষ্যৎটো পড়া শুনার ক্ষেত্রত বা যিকোনো তার কিবাটো যাতে তারপর ভাল হব বলে। কিন্তু এতিয়া তার প্রতিভাটো চাইছো এতিয়া মানে ঈশ্বরের আশীর্বাদ বলে মই ভাবো মোর মতে। আপনাকে সুন্দর এখন মঞ্চ দিছে, আসলে এনে ধরনের প্রতিভা বিকাশ হবলে আরো ভাল মঞ্চ প্রয়োজন, আপনাকে যথেষ্ট করেছে, কিবা কব বিচার এই ক্ষেত্রে? মই প্রথমতে আপনার NKTV ফালৰ পৰা আপনার সাংবাদিক বন্ধুসকলক ধন্যবাদ জ্ঞাপন করছি। লগতে মোর যোনটো বেটা, মোর বেটাই হয়, মোর দাদাজনের লড়া, তাকে এটা যোনটো টেলেন্ট, এই টেলেন্টটা আমি মানে অকল এই জোনায়তে বলে নহয়, অকল অসমবাসীর বলিয়ে নহয়, আমি গোটেই অল ওভার ইন্ডিয়াত আমি নিজের এনেকা সরু বহুত শিশু আছে যত নাকি এনেকা টেলেন্টর বহুত আছে, কিন্তু আমি এনেকা অনুষ্ঠান বা শিক্ষা অনুষ্ঠান এনেকা দিবলৈ পৰা নাই যত নাকি জোনায় এখন পিছফলা জায়গা। যে আমি আৰু চেষ্টা করিম যে এনেকা মোর লড়া যেনেকা আছে আর তেনেকা বহুতো লড়া ওলাক যত নাকি আমি এনেকা শিক্ষা অনুষ্ঠান এটা দিব পাৰোঁ, যত আমি এজন TMPK কাম করা এজন হিসাবে আমি ভাবো মানে টেলেন্টক আমি অকল জোনায়বাসী বলিয়ে নহয় গোটেই অল ওভার ইন্ডিয়াত লাগে টেলেন্ট মানে লৈ যাব পৰাকে আমি আশা এটা করি। কেবল মাত্র এখন মানে মঞ্চখনের অভাব হয়, মঞ্চখন আমার জোনায়ত একদম নাই, এনেকা মঞ্চতো নাই মানে যত নাকি এইবিলাক শিক্ষা দিব পৰাকে। এতিয়া মোর যোন লড়াজন এ এতিয়া বিনা চকুতো মুঠতে ঢাকি দিয়ার পিছতো মানে আখর কি লিখা থাকে এ ধরব পারে, রং কি থাকে এই ধরব পারে, এই ছবি যোন থাকে এই রং কি কি করব লাগে এই নোচাকই করব পারে, এনেকা এটা ঈশ্বরে দিয়া আমার যোনটো ঈশ্বরের আশীর্বাদ, এই আশীর্বাদটোর পৰা আমি ভাবো যে আরো অল্প আগবাই নিবল কারণে আমার গোটেই জোনায় যান অঞ্চলবাসী আছে সবে যান ভাল পায় আর এনেকা আশীর্বাদ দিবলে অনুরোধ জানাই।